এই পৃথিৱীত নিজকে অসহায় যেন কেতিয়া লাগে বাৰু, যেতিয়া আমি নিজৰ দুখ কষ্ট খং অভিমান কেতিয়াও আপোন মানুহবোৰক বুজাব নোৱাৰোঁ। যিজনে কন্দুৱাই তেওঁ এদিন কান্দিবলগীয়া হয়, এইটো সঁচা কথা। এয়া কোনো অভিশাপ নহয়, এয়া মাথো নিয়তিৰ বিচাৰ। কোনোবাই যেতিয়া সম্পৰ্ক ভাঙি দিব বিচাৰে তেতিয়া হাজাৰ হাজাৰ ভুল ধৰে, অথচ সম্পৰ্কটো বজাই ৰাখিবলৈ এটাও উপায় নিবিচাৰে। সেইজন পুৰুষ সঁচাকৈয়ে সুন্দৰ, যিজনে খঙৰ মাজতো এজনী নাৰীৰ লগত কথা কোৱাৰ ভদ্ৰতা পাহৰি নাযায়, দূৰত থাকিও ভাল পোৱা হয়, যদিহে ভাল পোৱা মনৰ পৰা হয়। সুখত থাকিলে শত্ৰু আপোন হৈ যায় আৰু দুখত থাকিলে আপোন মানুহবোৰো পৰ হৈ যায়। ভাবিলে আচৰিত লাগে, যিসকলে টাইম পাছ কৰে তেওঁলোকে সঁচা ভাল পোৱা পায়, আৰু যিসকলে সঁচা প্ৰেম কৰে তেওঁলোকে কেৱল কষ্ট পায়। সঁচা ভালপোৱা সেইটোৱেই যাৰ মাজত কোনো স্বাৰ্থ নাই, তেতিয়া বহুত কষ্ট হয়, যেতিয়া আমি কাৰোবাক অন্ধৰ দৰে বিশ্বাস কৰোঁ আৰু তেওঁ প্ৰমাণ কৰি দিয়ে যে আমি সঁচাকৈয়ে অন্ধ। মানুহে এৰি যোৱাৰ কোনো নিৰ্দিষ্ট কাৰণ বিচাৰি নাপালে কি কৰে জানেনে? মিছা অপবাদ দিবলৈ আৰম্ভ কৰে আৰু আঁতৰি যায়। সকলোকে ভাল পোৱাৰ বিনিময়ত যে ভাল পোৱাই পাব তাৰ কোনো গেৰেণ্টি নাই। কিছু ক্ষেত্ৰত কাৰোবাক ভাল পোৱাৰ বিনিময়ত অৱহেলাও পোৱা যায়। এই মায়াৰ পৃথিৱীত সকলোৱে অভিনয় কৰে, কোনোবাই চিনেমাত আৰু কোনোবাই বাস্তৱ জীৱনত। ভাল মানুহবোৰক কোনেও ভাল নাপায়, কেৱল আৰু কেৱল ব্যৱহাৰ কৰে। জীৱনৰ বোজাটো কান্ধত লৈ বুজিলোঁ, ইয়াতকৈ স্কুলৰ বেগটোৱে লঘু আছিল। যদিহে জীৱনত এটা ডিলেট কৰিব পৰা বাটন থাকিলেহেঁতেন, তেতিয়াহ'লে কিছু স্মৃতি, কিছু অনুভূতি, কিছুমান মানুহক জীৱনৰ পৰাই মচি পেলালোহেঁতেন। য'ত তৰ্ক কৰাটো অৰ্থহীন তাত বিতৰ্ক বঢ়াই লাভ নাই। মনে মনে আঁতৰি আহক, আপোনাৰ নিৰৱতাই উপযুক্ত উত্তৰ। সম্পৰ্ক ভাঙিব নাপায় এইটো ঠিকেই, কিন্তু য'ত আপোনাৰ কোনো মূল্যই নাই তাত সম্পৰ্ক বজাই ৰখাটো উচিত নহয়। আমাৰ মনটো সঁচাকৈয়ে অদ্ভুত, যাক পোৱাৰ কোনো সম্ভাৱনাই নাই তেওঁকহে সকলোতকৈ বেছি ভাল পাবলৈ মন যায়। মনটো বেয়া থাকিলে মনৰ কথাবোৰ ক'ব পৰাকৈ যেতিয়া কাকো বিচাৰি পোৱা নাযায় তেতিয়া মনটো আৰু বেছি বেয়া হয়, আৰু তেতিয়াই প্ৰকৃততে উপলব্ধি কৰা যায় যে আপোন ক'বলৈ কোনো নাই এই পৃথিৱীত। আপুনি আনক যি দিছে সেইটো এদিন হ'লেও নিশ্চয় ঘূৰাই পাবই, সেয়া লাগিলে ভালপোৱাই হওক বা অৱহেলাই। অপেক্ষা কৰক মাথো সময়লৈ। ভালপোৱা দিলে যিদৰে ভালপোৱা ঘূৰাইও পাব, ঠিক তেনেদৰে অৱহেলাবোৰ অভিশাপত পৰিণত হৈ ঘূৰি আহিব। জীৱনটো সৰু কিন্তু জীৱনৰ গল্পটো বহুত ডাঙৰ। জীৱনত দুখী হোৱাটো বহুত সহজ কিন্তু সুখী হোৱাটো বহুত কঠিন। সকলো আঘাতৰ প্ৰতিশোধ ল'ব নাপায়, কিছুমান আঘাতৰ বিচাৰ হাঁহিমুখে ভগৱানৰ ওপৰত এৰি দিয়ক। আপুনি আগুৱাই যাওক আপোনাৰ জীৱন বাটত, আপোনাৰ জীৱন সলনি হ'ব আৰু পৰিস্থিতিয়ে আপোনাৰ আগত হাৰ মানিব। সৰল মনৰ মানুহবোৰেই সাধাৰণতে প্ৰতাৰণাৰ চিকাৰ হয়, কাৰণ তেওঁলোকে ভুল মানুহৰ ওপৰত বেছি বিশ্বাস কৰি লয়। এই পৃথিৱীত কোনেও আপোনাৰ মূল্যৰ কথা নাভাবে, সকলোৱে আপোনাৰ পৰা কিবা পোৱাৰ প্ৰত্যাশা কৰে। এই পৃথিৱীত ভালকৈ থকাৰ উপায় এটাই, জীৱনত কেতিয়াও আনৰ পৰা একো আশা নকৰিব।